কিছুদিন পূৰ্বে এটা দৃশ্যই হুজাইত চাঞ্চল্যৰ সৃষ্টি কৰিছিল। যিটো দৃশ্য দেখা গৈছিল, এজন যুৱকে খালী গাৰে ছোৱালীৰ হোষ্টেলত প্ৰৱেশ কৰিছিল। তাৰ পাছতে হাহাকাৰ লাগিছিল হুজাইত। আমিও সেই ভিডিঅ'টো সম্প্ৰচাৰ কৰিছিলোঁ। আজি আৰক্ষীয়ে সেই যুৱকজনক, কুচৰিত্ৰবান সেই যুৱকজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আমি প্ৰথমে আপোনাক 3 তাৰিখৰ সেই দৃশ্যটো দেখুৱাম, যিটো দৃশ্যত CCTV কেমেৰাত বন্দী হৈছিল কিজনে এজন যুৱকে এনেকৈ চাপৰি চাপৰি হোষ্টেলৰ ভিতৰত প্ৰৱেশ কৰিছিল। আৰু এই দৃশ্য দেখি যুৱতীসকল, যিসকল ছাত্ৰী আছিল, ছাত্ৰীসকলৰ মাজত তীব্ৰ আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল। এই বিষয়টোক লৈ ছ'চিয়েল মিডিয়াতো ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। ছাত্ৰীসকলে আৰক্ষীক এই বিষয়ে অৱগত কৰিছিল যে আমাৰ হোষ্টেলত নিশা হ'লেই এজন লোকে প্ৰৱেশ কৰে, যাক লৈ আমি এতিয়া চিন্তিত হৈ পৰিছোঁ, শংকিত হৈ পৰিছোঁ, আমাক আপোনালোকে নিৰাপত্তা দিয়ক, আমাক ৰক্ষা কৰক। সেই দৃশ্যটো ভালকৈ চাওক, CCTVত আবদ্ধ হোৱা এটা দৃশ্য। এই যুৱকজনে এনেকৈ নিশাৰ ভাগত প্ৰৱেশ কৰিছে ছোৱালী হোষ্টেলত। স্বাভাৱিকতে নিৰাপত্তাক লৈ প্ৰশ্ন আহিছিল যে যদি এনেকৈ নিশাৰ ভাগত কোনো যুৱকে, অচিনাক্ত যুৱকে ছোৱালীৰ হোষ্টেলত প্ৰৱেশ কৰে, তেন্তে নিৰাপত্তাহীনতাত স্বাভাৱিকতে ভুগিব ছাত্ৰীসকলে। বহু ছাত্ৰীয়ে, হোষ্টেলখনৰ ছাত্ৰীয়ে ফেচবুকত লিখিছিল এই বিষয়টো যে আমি আহিছোঁ, আহি পেলাই ইয়াত থাকিবলৈ লৈছোঁ, কিন্তু এনেকৈ যদি অজানিতে কোনোবাই আহি কিবা ভয়ংকৰ কিবা অঘটন ঘটায় তেন্তে আমি কি কৰিম, আমাক নিৰাপত্তা দিয়ক, এইবুলি আৰক্ষীক দৃষ্টিগোচৰ কৰাইছিল ছাত্ৰীসকলে। আৰু বজাৰে বজাৰে, দোকানে দোকানে পোষ্টাৰ লগাই দিয়া হৈছিল যে এনেকুৱা কোনোবা যদি মানুহ আছে আপোনালোকে চিনাক্ত কৰক। আৰু অৱশেষত আৰক্ষীয়ে অমৰ নামৰ এই যি লম্পট যুৱক, এই লম্পট যুৱকজনক আৰক্ষীয়ে আটক কৰিলে। কিন্তু যেতিয়া আৰক্ষীয়ে আটক কৰিলে, এটা সময়ত হোষ্টেলত উলংগ হৈ প্ৰৱেশ কৰা অমৰৰ আটক কৰাৰ পাছত লাজ লাগিছে। আজিৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। এইজনেই সেই লম্পট যুৱক, যিজন যুৱকে উলংগ হৈ ছোৱালীৰ হোষ্টেলত প্ৰৱেশ কৰিছিল, হাহাকাৰ লাগিছিল, যিটো কাণ্ডৰ পাছত হোজাইত সৃষ্টি হৈছিল তীব্ৰ চাঞ্চল্যৰ, সেই যুৱকজনৰ এতিয়া এনেকৈ কেমেৰাত মুখ দেখুৱাব নোৱাৰা অৱস্থা। কাৰণ তেওঁ যিটো কাম কৰিছে নিৰ্লজ্জৰ কাম, এই কামটো সাধাৰণ মানুহে, ভাল মানুহে নকৰে। বেয়া কাম কৰি এতিয়া পৰিতপ্ত হৈছে এইজন যুৱক। কেমেৰাৰ সন্মুখত মুখ দেখুৱাব পৰা নাই, একো ক'ব পৰা নাই, একো মাত দিয়া নাই, কোনো বিষয়ক লৈ কথা কোৱা নাই, কাৰণ তেওঁ লাজ পাইছে। এটা সময়ত হোষ্টেলত প্ৰৱেশ কৰিছিল ছোৱালী হোষ্টেলত, কাপোৰ কানি নিপিন্ধাকৈ ছোৱালীক হাৰাশাস্তি কৰিছিল, ছোৱালীসকলে ভয় খাইছিল, ছাত্ৰীসকলে আতংকিত হৈছিল। সেই যুৱকজনে এতিয়া লাজ পাইছে, কেমেৰাৰ সন্মুখত মুখ দেখুওৱা নাই, নিজৰ টি শ্বাৰ্টটোৰে মুখখন ঢাকি ধৰিছে, কাৰণ বেয়া কাম কৰি এতিয়া তাৰ ফল ভুগিছে অমৰ নামৰ এই যুৱকজনে। আমি দুপিনে আপোনালোকক স্ক্ৰীণত দুটা দৃশ্য দেখুৱাম, দুদিনৰ দুটা ঘটনা। এটা দৃশ্যত আমি আপোনাক 3 তাৰিখৰ দৃশ্য দেখুৱাইছোঁ, যেতিয়া এই যুৱকজনে CCTVত সমগ্ৰ দৃশ্য বন্দী হৈ ৰৈছিল, যুৱকজনে কিদৰে চাপৰি চাপৰি হোষ্টেলত প্ৰৱেশ কৰিছে, যাক লৈ আতংকিত হৈ পৰিছিল ছাত্ৰীসকল। আৰু সেই যুৱকজনক যেতিয়া আৰক্ষী আটক কৰিলে, তাৰ পাছৰ দৃশ্য এয়া। লজ্জানত হৈছে তেওঁ, লজ্জিত হৈছে, সেইবাবে মুখ দেখুৱাব পৰা নাই, এনেকৈ মুখখন তেওঁ ঢাকি লৈছে। অৱশ্যে এই আটক কৰাৰ পাছতে সেই হোষ্টেলৰ ছাত্ৰীসকলে স্বস্তিৰ নিশ্বাস এৰিছে যে যিটো লম্পতে এই ঘটনা সংঘটিত কৰিছিল তেওঁক অৱশেষত আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে। স্বাভাৱিকতে সেয়া আছিল এটা চাঞ্চল্যকৰ ঘটনা, কাৰণ নিশাৰ ভাগত, এদিনৰ ঘটনা নাছিল, প্ৰায় 2-3 দিন এই ঘটনাটো সংঘটিত হৈছিল, যেতিয়া এইটো লম্পট অমৰে হোষ্টেলত প্ৰৱেশ কৰিছিল আৰু যাক লৈ চিন্তিত হৈ পৰিছিল, নিৰাপত্তাক লৈ অনিশ্চিত হৈ পৰিছিল, শংকিত হৈ পৰিছিল সেই হোষ্টেলৰ আৱাসী ছাত্ৰীসকল। আৰু তেওঁলোকে আৰক্ষীৰ কাষ চাপিছিল, এজাহাৰ দিছিল যে আমাক নিৰাপত্তা দিয়ক, কোনে এই কাণ্ডটো সংঘটিত কৰিছে, আমি সেয়া জানিবলৈ বিচাৰোঁ, কিয় এই কাম কৰিছে, আমি এতিয়া ভয় খাইছোঁ। তাৰ পাছতে আৰক্ষীয়ে এই যি দুষ্কৃতিকাৰী, এই যি দুৰ্বৃত্তক বিচাৰি অভিযান চলাইছিল, আৰু অভিযানৰ অন্তত অৱশেষত অমৰ নামৰ এই যুৱকজনক আৰক্ষীয়ে আটক কৰিছে। আৰু আটক কৰাৰ পাছত এতিয়া মুখ দেখুৱাব পৰা নাই এইজন অমৰে। আমাৰ ওচৰত আৰক্ষীৰ মন্তব্য আছে, সেই মন্তব্যও আমি শুনাম। তেখেত মনেছিল প্লাছ তেওঁলোকৰ যিখিনি মানে আণ্ডাৰ গাৰ্মেণ্টছ থাকে সেইবোৰ চুৰি কৰিছে, আৰু সেই সন্দৰ্ভত তেওঁক এৰেষ্ট কৰা হ'ল। বাকী তেওঁক আমি জুডিচিয়েল কাষ্টডিলে পঠাম, আৰু আমি 2-3 দিনত তেওঁ স্বীকাৰ কৰিছে, ছাৰ তেওঁ স্বীকাৰ কৰিছে, আৰু আমি কাৰে
নাথ, সুব্রত দাস আর জিতু মণি বলে আর কালি আমি সেয়ে আৰু এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, দুটা দৃশ্য। এটা দৃশ্যত কিদৰে এনেকৈ চুপ লৈ লৈ হোষ্টেলত প্ৰৱেশ কৰিছিল লম্পট অমৰে, আৰু তাৰ পাছত এইটো দৃশ্য দেখুৱাইছোঁ যিটো দৃশ্যত অমৰক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ কৰাৰ পাছতে এনেকৈ মুখ ঢাকি বজাৰৰ মাজেৰে গৈছে অমৰ নামৰ এইটো লম্পট, কাৰণ তেওঁ যি কাম কৰিছে সেয়া সঁচাকৈ নিকৃষ্ট কাম, নিকৃষ্ট কাণ্ড। ছাত্ৰী হোষ্টেলত প্ৰৱেশ কৰি আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছিল আৰু এই দৃশ্য বন্দী হৈ ৰৈছিল CCTV কেমেৰাত, আৰু এই CCTV কেমেৰাৰ ভিজুৱেলৰ আলম লৈ আৰক্ষীয়ে অভিযান চলাইছিল আৰু তাৰ পাছতে গ্ৰেপ্তাৰ কৰা হৈছে অমৰ নামৰ এই লম্পটটোক।